বিলাক ভাল পাও না ইউটিউবৰ পৰা চাই কিছু এক মামা নিছি এক মামা এতিয়া বৰ্তমান কি কয় 5 5 ওয়াটৰ 9 ওয়াটৰ 12 ওয়াটৰ 7 ওয়াটৰ 15 ওয়াটৰ আৰু লগতে এটা এসি ডিসি লাইন আছে এটো লাইন গলে 3 ঘণ্টামান চার্জ হৈ গিনে 3 ঘণ্টামান জ্বলিব বৰ্তমান ভুৱন খাতাতে বনাই দিছো পিছলৈ বেলেগ বেলেগ জাগাত দিব লাগিব হাতি বেলা টাইমটো অলপমান সময় পাওঁ আৰু ৰবিবাৰৰ টাইমটো দিনত এসপ্তাহমান বনাব নিজৰ ঘৰত নিজে থিয় হ'বলৈ আহ্বান জনাইছোঁ আৰু মোৰ দৰে এইবিলাক কাম সৰু সুৰা কাম কৰি কিনে মা দেউতাৰ পইচা আশা নকৰি নিজৰ ভৰিত নিজে থিয় হ'বলৈ আহ্বান জনাইছোঁ মোৰ লগত বাইদেউ ভণ্টি মা দেউতা আৰু এজন সৰু ভাইটি আছে বাল বনাই মই দিনটোত 4000 মান টকা উপাৰ্জন কৰি আছোঁ মই ধমধমা আঞ্চলিক কলেজত এইবাৰ বিয়ে ফাৰ্ষ্ট ছেমিষ্টাৰ দিনত এসপ্তাহমান হ'ল মই ভাতিবেলা আৰু গধূলি অলপ টাইম মানে বেলেগ দোকানত কয় 20% আমাৰ তাতে কম হ'ব নৱপ্ৰজন্মই কৰি নিজৰ ভৰিত নিজে থিয় হ'বৰ বাবে এনেকৈ সৰু সুৰা কামবিলাক ঘৰতে কৰি আৰু ঘৰখনৰ আৰ্থিক অৱস্থাৰ পৰা দূৰত ৰাখিব পাৰে